নমস্কার মই চন্দ্রমা হালৈ বজালি শিক্ষক প্রশিক্ষণ মহাবিদ্যালয়ৰ প্ৰবক্তা আজি পাঠদান কাৰ্যসূচীলৈ আপোনালোকক আদৰণি জনাইছো আজিৰ কাৰ্যসূচীত আমি আৰম্ভ কৰিব ওলাইছো পেপাৰ 506ৰ এক গুৰুত্বপূৰ্ণ বিষয় বৃদ্ধি আৰু বিকাশৰ স্তৰ ইয়াত আজি আমি শৈশৱকালৰ বিষয়ে আলোচনা কৰিম আমি জানো যে বিকাশ হ'ল এক জীৱনজুৰি চলা অবিৰত প্ৰক্ৰিয়া বিকাশ জন্মৰ পৰা মৃত্যুলৈকে চলি থাকে জন্মৰ পিছৰে পৰা মানুহে অবিৰতভাৱে নিজৰ দৈহিক আৰু মানসিক বিকাশৰ পথেদি অগ্ৰসৰ হয় মানুহৰ এই দৈহিক আৰু মানসিক বিকাশৰ বিৰামহীন সুদীৰ্ঘ কালচোৱাক ইয়াৰ ভিন ভিন বৈশিষ্ট্য অনুযায়ী চাৰিটা ভাগত ভগোৱা হৈছে ভাগকেইটা হৈছে শৈশৱকাল বাল্যকাল কৈশোৰকাল আৰু প্ৰাপ্তবয়স্ককাল শৈশৱকালৰ সময়সীমা জন্মৰ পৰা 2 বছৰ বাল্যকালৰ বয়সৰ সময়সীমা 3 বছৰৰ পৰা 12 বছৰ বাল্যকালক আকৌ 2 ভাগত ভগাইছে এটা হ'ল আগতীয়া বাল্যকাল 3 বছৰৰ পৰা 5 বছৰ আৰু এটা হ'ল শেহতীয়া বাল্যকাল 6 বছৰৰ পৰা 12 বছৰ 3 নম্বৰ স্তৰটো হৈছে কৈশোৰকাল 12-13 বছৰৰ পৰা 18-19 বছৰ প্ৰাপ্তবয়স্ককাল 18-19 বছৰৰ পিছৰ কালচোৱা যিহেতু আজি আমাৰ আলোচনাৰ বিষয় হ'ল শৈশৱকাল গতিকে আমি ইয়াত শৈশৱকালৰ বিষয়ে বহলাই আলোচনা কৰিম শিশুৰ জন্মৰ পাছৰে পৰা 2 বছৰ বয়সলৈকে এই সময়চোৱাক শৈশৱকাল বুলি কোৱা হয় শৈশৱকালৰ ইংৰাজী প্ৰতিশব্দ ইনফেন্সি শব্দটো লেটিন শব্দ ইনফান্সৰ পৰা আহিছে ইনফান্স শব্দৰ অৰ্থ হ'ল আনএবল টু স্পিক অৰ্থাৎ কথা ক'বলৈ অক্ষম বা বাকবিহীন এই সময়ছোৱাত শিশুৰ মানসিক ক্ৰিয়াবোৰ নিৰীক্ষণ কৰা যথেষ্ট কঠিন শিক্ষা মনোবিজ্ঞানৰ দৃষ্টিৰে শৈশৱকালেই সবাতোকৈ আৱশ্যকীয় পৰ্যায় কাৰণ ব্যক্তিৰ সহজাত দৈহিক মানসিক ক্ষমতাসমূহ এই সময়ছোৱাৰ ভিতৰত বিকশিত হ'বলৈ ধৰে শৈশৱকালৰ কেতবোৰ বৈশিষ্ট্য পৰিলক্ষিত হয় তাৰে ভিতৰত কেতবোৰ উল্লেখযোগ্য বৈশিষ্ট্য হ'ল যে দ্ৰুত দৈহিক বিকাশ শৈশৱকালত শিশু দ্ৰুত দৈহিক বিকাশ হয় জন্মৰ সময়ৰ ওজন প্ৰথম 5 মাহতে 2 গুণলৈ বৃদ্ধি হৈ 1 বছৰৰ ভিতৰত 3 গুণ হৈ উঠে শিশুৰ উচ্চতা 1 বছৰত বাঢ়ি গৈ প্ৰায় 10 ইঞ্চি হয় 1 বছৰৰ ভিতৰত দুয়োপাৰি দাঁত গজিবলৈ ধৰে শিশুৰ মস্তিষ্কৰ ওজন জন্মৰ সময়তকৈ এই সময়ছোৱাত শৰীৰৰ মুঠ ওজনৰ 4 ভাগৰ 1 ভাগ হয় জন্মৰ কেইমাহমান পাছৰ পৰাই শিশুৱে মূৰ ডিঙি হাত ভৰি আদিৰ নিয়ন্ত্ৰণ ক্ষমতা লাভ কৰি ক্ৰমে উবুৰি হোৱা বগোৱা আঁঠু কঢ়া থিয় ডঙা দিয়া খোজ কঢ়া আদি দৈহিক সঞ্চালন কৰিবলৈ ধৰে শৈশৱকালৰ এক উল্লেখযোগ্য বৈশিষ্ট্য হৈছে দৈহিক পৰনিৰ্ভৰশীলতা শাৰীৰিক সুখ স্বাচ্ছন্দ্যৰ বাবে এই সময়ছোৱাত শিশু শাৰীৰিকভাৱে আনৰ ওপৰত নিৰ্ভৰশীল হয় সকলো দৈনন্দিন কাম কাজ যেনে খোৱা পিন্ধা গা ধোৱা পেচাব পায়খানা কৰা আদি কামত ডাঙৰে শিশুক সহায় কৰিবলগীয়া হয় অৱশ্যে বয়স বাঢ়ি যোৱাৰ লগে লগে তাৰ পৰনিৰ্ভৰশীলতা কমি আহে আৰু
নিজে নিজে কাম কৰিবলৈ শিকে তিনি নম্বৰ বৈশিষ্ট্য হ'ল যে শৈশৱকালত শিশু ক্ৰিয়াপ্ৰবণ হয় দৌৰা জঁপিওৱা পুতলাৰ লগত অমলা আদিৰ মাজেৰে শিশুৱে আনন্দ লাভ কৰে শৈশৱকালছোৱাত শিশু খেলি ভাল পায় ইয়ে শিশুৰ শাৰীৰিক আৰু মানসিক উৎকৰ্ষ সাধন কৰে আৰু আন শিশুৰ লগত বন্ধুত্ব গঢ়ি তোলাৰ লগতে সামাজিক হ'বলৈ শিকে শৈশৱকালৰ আন এক উল্লেখযোগ্য বৈশিষ্ট্য হৈছে সৰ্বপ্ৰাণবাদিতা এই সময়ছোৱাত শিশুৱে সকলো বস্তুতে প্ৰাণ থকা বুলি ভাবে চকী মেজ আনকি সি খেলা বলটোকো সজীৱ বুলি ভাবি আচৰণ কৰে এই ধাৰণাৰ বশৱৰ্তী হৈ সি জীৱ জড়ৰ মাজত পাৰ্থক্য বিচাৰ কৰিব নোৱাৰে সেইবাবে শিশুৱে মাটিত পৰি দুখ পাই কান্দিলে কোনোবাই মাটিখিনিক জগৰীয়া কৰিলে তাৰ কান্দোন বন্ধ হয় শৈশৱকালৰ আন এক উল্লেখযোগ্য বৈশিষ্ট্য হৈছে আত্মকেন্দ্ৰিকতা শৈশৱকালত শিশু অতি আত্মকেন্দ্ৰিক হয় নিজৰ স্বাৰ্থ আৰু প্ৰয়োজন পূৰণ হোৱাটোত শিশুৱে সৰ্বাধিক গুৰুত্ব দিয়ে এই সময়ত শিশুক নিজৰ সুখ দুখ আবেগ অনুভূতিক লৈ ব্যস্ত থকা দেখা যায় আনৰ সুখ দুখ অনুভৱ কৰিব পৰা শক্তি নাথাকে বা তেনে কথাৰভাৱে সহানুভূতিও প্ৰকাশ কৰিব নোৱাৰে সেয়ে খোৱা বস্তু আৰু খেলনা লৈ শিশুক নিজৰ ভাই ভনীৰ সৈতে কাজিয়া কৰা দেখা যায় কৌতূহল প্ৰৱণতা শৈশৱকালৰ আন এটা বৈশিষ্ট্য এই সময়ত শিশুৱে চাৰিওফালৰ পৰিৱেশ ভালদৰে চাবলৈ আৰু জানিবলৈ বিচাৰে সেয়ে নতুন বস্তু দেখাৰ লগে লগে বহুতো যুক্তিকৰ অযুক্তিকৰ প্ৰশ্ন সুধি ডাঙৰক ব্যতিব্যস্ত কৰি তোলে আৰু কিছুমান বস্তু নিজে হাতেৰে চুই পৰীক্ষা কৰে শৈশৱকালৰ আন এক উল্লেখযোগ্য বৈশিষ্ট্য হৈছে ভাষাৰ বিকাশ শিশুৱে প্ৰথম ছয়মাহ কেলকেলোৱা অস্পষ্ট শব্দ দুই এটা অৰ্থহীন উচ্চাৰণ আদিৰ বাহিৰে বিশেষ একো ক'ব নোৱাৰে 9-10 মানৰ পৰা দুই এটা শব্দ ক'বলৈ শিকে আৰু এবছৰ মানৰ পৰা সেয়া বাঢ়ি যায় শৈশৱকালৰ এক উল্লেখযোগ্য বৈশিষ্ট্য হৈছে কল্পনা প্ৰৱণতা শিশু সাধাৰণতে কল্পনা প্ৰিয় হয় সীমিত বাস্তৱ অৱস্থাৰ বাবে শিশুৱে বহুত সময়ত বাস্তৱ আৰু কল্পনাৰ মাজত পাৰ্থক্য বিচাৰি নাপায় এটাক আনটো বুলি ভুল কৰে বহু সময়ত সিহঁতৰ কল্পনা অলিক অবাস্তৱ আৰু আত্মকেন্দ্ৰিক হয় শৈশৱকালৰ আন এক বৈশিষ্ট্য হ'ল সংবেদনাত্মক বিকাশ জন্মৰ দুসপ্তাহমানৰ ভিতৰত শিশুৱে পোহৰ আৰু শব্দৰ প্ৰতি সঁহাৰি দিব পৰা হয় ইয়াৰ পাছত লাহে লাহে শিশুৱে প্ৰাথমিক ইন্দ্ৰিয় অনুভূতিসমূহ লাভ কৰে ফলত ক্ৰমে শিশু পৰিৱেশৰ লগত সাঙুৰ খাই পৰে আৰু জ্ঞান লাভ কৰিবলৈ ধৰে শৈশৱকালৰ এই বৈশিষ্ট্যসমূহক আমি বিভিন্ন বিকাশমূলক দিশ হিচাপেও আলোচনা কৰিব পাৰোঁ সেয়া হ'ল শাৰীৰিক আৰু সঞ্চালন ক্ষমতাৰ বিকাশ আৱেগিক বিকাশ ভাষিক বিকাশ আৰু মানসিক বিকাশ শাৰীৰিক আৰু সঞ্চালন ক্ষমতাৰ বিকাশ এই দিশত শিশুৰ ওজন উচ্চতাৰ বৃদ্ধি বিভিন্ন সঞ্চালন ক্ষমতা যেনে চুচুৰি যোৱা থিয় দিয়া আদিৰ বিষয়ে আলোচনা কৰিব পাৰি নৱজাত শিশু এটিৰ এমাহ বা দুমাহৰ ভিতৰত তাক
উপরমুয়া কই খুয়াই দিলে হি মুটো ইফালে হিফালে লরসর করিব পড়া হয়। জন্মর দুই মা তিনি মাহর ভিতরত শিশুটিয়ে হাতত ভেজা দি মুটো ওপরলৈ উঠাব পড়া হয়। এইখিনি সময়ত সিহতে উবুরি খায়। তিনি চারি মাহত শিশুটিয়ে হাতেরে বস্তু খামুচ মারি ধরিব পড়া হয়। চারি পাঁচ মাহত কোনোবাই কচত হাতেরে ধরি লৈ থাকিলে বহিব পড়া হয়। পাঁচ ছমাহত শিশুটি নিজে খেলিব পড়া হয় আৰু ভালদৰে বস্তু খামুচিব পড়া হয়। ছয় মাহত শিশুটি ভালদৰে বহিব পড়া হয়। সাত মাহত শিশুটিয়ে কোনোবাই হাতেৰে ধৰি থিয় কৰাই দিলে সি ভৰি দুখন ভালকে পাতিব পৰা হয়। আঠ মাহত কোনোবাই ধৰি থিয় কৰাই দিলে সি এখোজ দুখোজ দিব পৰা হয়। ন দহ মাহত শিশুটিয়ে অটুট ধৰি থিয় হ'ব পৰা হয়। এইখিনি সময়ত সিহঁতে বগাবলৈ আৰম্ভ কৰে। চিৰিয়েদি সিহঁতে এইখিনি সময়ত বগাব পৰা হয়। দহ এঘাৰ বাৰ মাহত শিশুটিয়ে নিজে অটুট ধৰি থিয় হৈ এখোজ দুখোজ পেলাব পৰা হয়। তেৰ চৈধ্য মাহত শিশুটিয়ে এখোজ দুখোজকৈ কতো নধৰাকৈ যাব পৰা হয়। পোন্ধৰ ষোল্ল মাহত শিশুটিয়ে ভালদৰে খোজকাঢ়িব পৰা হয়। ইয়াত এটা কথা মন কৰিবলগীয়া যে প্ৰত্যেক শিশুৰ ক্ষেত্ৰত অংগ সঞ্চালন ক্ষমতা একে নহ'বও পাৰে। প্ৰত্যেক শিশুৰ অংগ সঞ্চালন ক্ষমতাৰ বয়স অকণমান পৃথক হ'বও পাৰে। শিশুটিৰ অংগ সঞ্চালন ক্ষমতাৰ ভালদৰে বিকাশ হ'বলৈ হ'লে পিতৃ মাতৃ তথা পৰিয়ালৰ লোকসকলে বিশেষ ভূমিকা পালন কৰিব লাগে। এইখিনি সময়ছোৱাত শিশুটিক পূৰ্ণ স্বাধীনতা দিব লাগে। এইখিনি সময়ত শিশুটিক খেলিবলৈ দিব লাগে। যদি শিশুটিয়ে ক'ৰবাত দুখ পায় অথবা কষ্ট পায় বুলি ভাবি কচত তুলি লৈ মৰম কৰে তেতিয়াহ'লে শিশুটিৰ অংগ সঞ্চালন বিকাশ ভালদৰে নহয়। সেয়েহে মাক দেউতাক বা পৰিয়ালৰ আন লোকসকলে শিশুটিক খেলাৰ কাৰণে এৰি দিব লাগে। সিহঁতক অংগ সঞ্চালন ক্ষমতাৰ বিকাশ হ'বলৈ পূৰ্ণ স্বাধীনতা দিয়া উচিত। শৈশৱকালৰ আন এক গুৰুত্বপূৰ্ণ বিকাশ হৈছে আৱেগিক বিকাশ। শৈশৱকালত শিশুৰ মনত ভয়, ক্ৰোধ, ভালপোৱা, ঈৰ্ষা, সুখ আৰু বিৰক্তিভাৱৰ বিকাশ ঘটে। চাৰ্মেন নামৰ এজন বিশেষজ্ঞৰ মতে শৈশৱকালৰ আৱেগিক বিকাশ সুখদায়ক অনুভূতি আৰু দুখদায়ক অনুভূতি এই দুই ধৰণে ভাগ কৰিব পাৰি। সুখদায়ক আৱেগিক অনুভূতিয়ে ইতিবাচক অভিজ্ঞতা আৰু দুখদায়ক আৱেগিক অনুভূতিয়ে নেতিবাচক অভিজ্ঞতা প্ৰদান কৰে। নৱজাত শিশুৰ জন্মৰ পিছৰ তিনি মাহৰ পৰাই সিহঁতে আৱেগিক ভাৱ প্ৰকাশ কৰিবলৈ আৰম্ভ কৰে। এইখিনি সময়ত শিশুক যদি খাবলৈ ইচ্ছা নকৰা বস্তু জোৰকৈ খুৱাই দিবলৈ চেষ্টা কৰা হয় সিহঁতে বিৰক্তি অনুভৱ কৰে। কোনোবা অচিনাকি ব্যক্তিক দেখিলে ভয় খাই উঠে। তাৰোপৰি এইখিনি সময়ত সিহঁতক যদি জোৰকৈ কাপোৰ পিন্ধোৱা খোজোৱা হয় তেতিয়াহ'লে সিহঁতে বিৰক্তি অনুভৱ কৰি কান্দি উঠে। সিহঁতে বিচৰা বস্তু নাপালে ক্ৰোধ অনুভৱ কৰে। যদি সিহঁতে কোনোবা একে সমনীয়া শিশুক মাক দেউতাকে মৰম কৰা দেখে বা কচত লোৱা দেখে তেতিয়াহ'লে সেই শিশুটিৰ প্ৰতি ঈৰ্ষা অনুভৱ কৰে। এই ঈৰ্ষা আৱেগিক অনুভূতিটো শিশুটোৱে জন্মৰ ডেৰ বছৰৰ পৰা দুই বছৰৰ ভিতৰত লাভ কৰে। জন্মৰ ডেৰ বছৰৰ পৰা দুই বছৰৰ ভিতৰৰ সময়সীমাৰ শিশুটিয়ে ডাঙৰক মৰম কৰা আৰু সৰুক মৰম কৰাৰ মাজত পাৰ্থক্য বিচাৰ কৰিব জানে।
আৰু এনেকৈয়ে শিশুটিৰ আবেগিক অনুভূতিসমূহ আবেগিক বিকাশসমূহ লাভ হয়। এনে আবেগসমূহৰ উপযুক্ত প্ৰয়োগেহে শিশুৰ ব্যক্তিত্ব সুস্থ আৰু সুন্দৰ কৰি তোলে। সেয়ে শিশুৰ আবেগৰ প্ৰশিক্ষণ আৰু নিয়ন্ত্ৰণ কৰাটো অতি প্ৰয়োজন। ভাষিক বিকাশ শৈশৱকালৰ আন এটা উল্লেখযোগ্য বিকাশ হৈছে ভাষিক বিকাশ। বংশগতিৰ উপাদান আৰু পৰিৱেশৰ উপাদানৰ পাৰস্পৰিক প্ৰভাৱত শিশুৰ ভাষিক বিকাশ হয়। মনোবিজ্ঞানীসকলে শিশুৰ ভাষাৰ বিকাশ প্ৰক্ৰিয়াক প্ৰতিবৰ্ত ক্ৰিয়াৰ স্তৰ, অৰ্থবোধৰ স্তৰ, ভাষা সচেতনতাৰ স্তৰ, বাক্য গঠনৰ স্তৰ আৰু লিখন পঠনৰ স্তৰ হিচাপে বিভাগ কৰিছে। নৱজাত শিশুৰ কান্দনেই হৈছে ভাষাৰ প্ৰথম বুনিয়াদ। শিশুৱে জন্মৰ 2-3 মাহৰ পৰা 7 মাহলৈ কিছুমান অস্পষ্ট শব্দ তথা কেলকেলাবলৈ ধৰে। এই কেলকেলোৱা আৰু অস্পষ্ট শব্দৰে শিশুটিয়ে নিজৰ আৱেগিক অভিজ্ঞতাসমূহ, নিজৰ অনুভূতিসমূহ, নিজৰ ভাৱসমূহ প্ৰকাশ কৰিবলৈ বিচাৰে। 7 মাহৰ পৰা 12 মাহ পৰ্যন্ত শিশুটিৰ মুখত 2-3টা শব্দ ফুটি উঠে। লাহে লাহে 10, 11, 12 মাহত শিশুটিৰ ক'ব পৰা শব্দৰ সংখ্যা বাঢ়ি যায়। এইখিনি সময়ত শিশুটিয়ে মা, বাবা, দাদা, বা আদি শব্দ ক'ব পাৰে। জন্মৰ 12 মাহৰ পৰা 15-16 মাহৰ ভিতৰত অৰ্থাৎ 1.5 বছৰ বয়সলৈ ভিতৰত শিশুটিয়ে কিছুমান ব্যৱহাৰিক শব্দ শিকে। পৰিয়ালৰ লোকসকলৰ সহায়ত বা গৃহৰ ঘৰ সংযোগত শিশুটিয়ে বেলেগ বেলেগ ব্যৱহাৰিক শব্দ আয়ত্ত কৰে। এইখিনি সময়ত সিহঁতে কিছুমান শব্দ নিজৰ ভাষাত কয়। উদাহৰণস্বৰূপে কুকুৰক কুকু, মেকুৰীক মিউ, পানীক মানি, পাউদাৰক পুদুৰ ইত্যাদি ধৰণে সিহঁতৰ মনৰ ভাৱ প্ৰকাশ কৰে। ইয়াতে এটা কথা মন কৰিবলগীয়া যে প্ৰত্যেক শিশুৰে কোৱাৰ ধৰণ বেলেগ বেলেগ। কিছুমানে কুকুৰক কুকু বুলি কয়, কিছুমানে কুকুৰক ফুপ বুলি কয়, কিছুমান শিশুৱে মেকুৰীক মিউ বুলি কয়, কিছুমান শিশুৱে মেকুৰীক মি বুলি কয়, কিছুমান শিশুৱে পানীক মানি বুলি কয়, আকৌ কিছুমান শিশুৱে পানীক পা বুলি কয় ইত্যাদি ধৰণে শিশুবিলাকে বেলেগ বেলেগ ধৰণে শব্দ প্ৰয়োগ কৰি সিহঁতৰ মনৰ ভাৱ প্ৰকাশ কৰে। 1.5 বছৰৰ পৰা 2 বছৰ বয়সলৈকে লাহে লাহে শিশুৱে কোৱা শব্দৰ সংখ্যা বাঢ়ি যায়। 2 বছৰমান বয়সত শিশুটিয়ে এটা সহজ সৰল বাক্য গঠন কৰিব পৰা হয়। লাহে লাহে আনুষ্ঠানিক শিক্ষা অৰ্থাৎ প্ৰাৰম্ভিক আনুষ্ঠানিক শিক্ষাৰ সময়ত 3 বছৰ বয়সমানত শিশুটিয়ে ভালদৰে কথা ক'ব পৰা হয়। শৈশৱকালৰ আন এক উল্লেখযোগ্য বিকাশ হৈছে মানসিক বিকাশ। জন্মৰ সময়ত শিশুৰ মন অবিকশিত অৱস্থাত থাকে। জন্মৰ পৰৱৰ্তী সময়ত তাৰ চৌপাশৰ পৰিৱেশৰ বিভিন্ন বস্তু, ঘটনা আৰু অৱস্থাৰ সংবেদনৰ মাধ্যমেৰে হোৱা যোগসূত্ৰৰ সহায়ত তাৰ মানসিক বিকাশ হ'বলৈ ধৰে। এই ক্ষেত্ৰত স্বাভাৱিক মানসিক শক্তি আৰু বংশগত উপাদানসমূহ সহায়ক হয়। ছুইডেনৰ বিখ্যাত শিশু মনোবিজ্ঞানী জা পিয়াজে শিশুৰ মানসিক বিকাশ সম্বন্ধে সুন্দৰ ব্যাখ্যা আগবঢ়াইছে। শৈশৱকালছোৱাত শিশুৰ মানসিক বিকাশৰ ধাৰণা লাভ কৰি উঠে। অৰ্থাৎ এইখিনি সময়ত শিশুৱে সংবেদন, সংবোধন আৰু সংপ্ৰত্যয়ন বা ধাৰণাৰ বিকাশ হয়। প্ৰথম অৱস্থাত শিশুৱে মা বুলি সেইজন ব্যক্তিক জানে যিয়ে তাক ভালদৰে চাই চোৱা চিতা কৰে, মাকৰ দৰে সাজপাৰ পিন্ধে, সেইজন ব্যক্তিয়েই হৈছে মা। মামা মানেই হ'ল তাইৰ নিজৰ মামাকৰ দৰে একে টাইপৰ ল'ৰা বা তেনেকুৱা
কোনোবাক দেখিলে সেইজনেই হৈছে মামা। কিন্তু লাহে লাহে শিশুটির এই ধারণার পরিবর্তন হয়। লাহে লাহে সি ধারণা করে লয় যে মা হল সেইজনী যিজনীয়ে তাক খুৱাই পিন্ধাই গা ধুৱাই তাক ভালদরে মরম করে অনবরতে কোচত লৈ থাকে সেইজনীয়ে হৈছে তার মা। মামা হল সেইজন ব্যক্তি যিজনে তার কারণে বহুত চকলেট আনে বহুত খেলনা আনে সেইজনেই হৈছে তার মামা। এনেকৈয়ে শিশুটির সংপ্রত্যয়ন অথবা ধারণার বিকাশ লাভ হয়। শৈশব কালচোৱাত শিশুটির কৌতূহল প্রবণতা বেশি, সেই কারণে শৈশব কালচোৱাক প্রশ্ন সদার বয়স বুলি কোৱা হয়। কারণ এইখিনি সময়ত শিশুয়ে ন ন বস্তু দেখা পায় আৰু সেই বস্তুবোৰৰ বিষয়ে ডাঙৰক বিভিন্ন ধৰণে প্ৰশ্ন সুধি ব্যতিব্যস্ত কৰি তোলে। সেয়েহে এই কালচোৱাক প্ৰশ্ন সোধাৰ বয়স বুলি কোৱা হয়। আৰু এই প্ৰশ্নসমূহৰ জৰিয়তে সি তাৰ বাহিৰৰ জগতখনৰ বিষয়ে জানিব বিচাৰে। সেয়েহে আমাৰ পিতৃ মাতৃ তথা ডাঙৰৰ কৰ্তব্য যে শিশুৱে যেতিয়া প্ৰশ্ন সোধে তাত অসন্তুষ্ট নহৈ বিৰক্তিবোধ প্ৰকাশ নকৰি সেই প্ৰশ্নসমূহৰ যথাযথ উত্তৰ দিবলৈ চেষ্টা কৰিব লাগে। তেতিয়াহে শিশুৰ মানসিক বিকাশ লাভ হয়। আৰু শিশুৰ মানসিক বিকাশৰ বাবে পিতৃ মাতৃ তথা ঘৰখনৰ গুৰুত্ব সৰ্বাধিক। গতিকে আমি ক'ব পাৰোঁ যে মানৱ জীৱনৰ বিকাশৰ কেউটা কালৰ ভিতৰত শৈশৱকালেই হৈছে সবাতোকৈ গুৰুত্বপূৰ্ণ। এই কালচোৱাত ব্যক্তিৰ ব্যক্তিত্বৰ ভেটি গঢ় লৈ উঠে। শৈশৱকালত পিতৃ মাতৃয়ে যদি শিশুটিৰ দৈহিক মানসিক প্ৰয়োজনবোৰ পূৰণ নকৰে, সিহঁতৰ আৱেগিক অনুভূতিসমূহৰ গুৰুত্ব নিদিয়ে, তেতিয়া শিশুটি বিপথে পৰিচালিত হয়। গতিকে পিতৃ মাতৃ তথা পৰিয়ালৰ কৰণীয় হৈছে যে শৈশৱকালত শিশুটিৰ দৈহিক মানসিক প্ৰয়োজনৰ ওপৰত ভিত্তি কৰি শিক্ষা দিয়াৰ ব্যৱস্থা কৰিব লাগে। এইখিনি সময়ত সিহঁতক খেলা ধূলা নাচ গান আদিত গুৰুত্ব দিব লাগে। সিহঁতক খেলপথাৰত নি খেলিবলৈ দিব লাগে। এইখিনি সময়ত শিশুটিক মাতৃভাষাৰ জৰিয়তে কথা ক'ব লাগে বা মাতৃভাষাৰ জৰিয়তে শিক্ষা দিব লাগে। শিশুটিৰ আৱেগিক অনুভূতিক গুৰুত্ব দিব লাগে। সি খং উঠা কাম কৰিব নালাগে। তাক আৱেগিক নিৰাপত্তা যাতে সি পায় তাৰ প্ৰতি মাক দেউতাকে গুৰুত্ব দিব লাগে। শিশুটিক এইখিনি সময়তে মূল্যবোধৰ শিক্ষা দিয়া উচিত। এইখিনি সময়ত যদি শিশুটিক ভালদৰে গঢ় দি তোলা নাযায় তেতিয়াহ'লে ভৱিষ্যতে সেই শিশুটি এজন সুনাগৰিক হিচাপে গঢ় লৈ নুঠে। কাৰণ আমি আগতে কৈ আহিছোঁ যে শৈশৱকালত শিশু যদি সৰ্বাধিক গুৰুত্ব দিয়া নাযায়, এই সময়ছোৱাত যদি শিশুটিক ভালদৰে যত্ন কৰা নহয়, ভালদৰে বিকশিত হ'বলৈ দিয়া নাযায়, তেতিয়াহ'লে পিছৰ সময়ছোৱাৰ বিকাশ ভাল নহয়। কাৰণ শৈশৱকালছোৱাতেই শিশুৰ ব্যক্তিত্বৰ ভেটি গঢ় লৈ উঠে। এই সময়ছোৱাত শিশুক নৈতিক মূল্যবোধৰ শিক্ষা দিব লাগে। সেইকাৰণে এই সময়ৰ বিকাশৰ বিভিন্ন দিশসমূহৰ প্ৰতি পিতৃ মাতৃ বা অভিভাৱকসকল বা পৰিয়ালৰ মানুহবোৰে অতি মনোযোগী হোৱা দৰকাৰ। কাৰণ শৈশৱকালছোৱাই হৈছে শিশুৰ জীৱনৰ প্ৰথম স্তৰ। ধন্যবাদ।